নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ট্ৰি ডি এডভাইচ দুহেজাৰ বিছ চনত অনুষ্ঠিত হোৱা অসম টেটৰ ল'ৱাৰ প্ৰাইমেৰীৰ গণিতৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰ আপোনালোকৰ বাবে লৈ আহিছোঁ আগন্তুক স্পেচিয়েল টেটত কেনেধৰণৰ কুৱেশ্যন আহিব তাৰ বিষয়ে আপোনালোকে জানিব পাৰিব গতিকে দেৰি নকৰি মই মোৰ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ প্ৰথম কুৱেশ্যনটো হৈছে যদি এটা বৰগক্ষেত্ৰৰ কালি ন চেণ্টিমিটাৰ আৰু তিনি চেণ্টিমিটাৰযুক্ত এটা আয়তৰ কালিৰ সৈতে সমান হয় তেন্তে বৰগক্ষেত্ৰটোৰ প্ৰতিটো বাহুৰ মাপ কিমান হ'ব ইয়াত দিয়া আছে বৰগক্ষেত্ৰৰ কালি আমি সকলোৱে জানো যে বৰগক্ষেত্ৰৰ কালি কিমান এ স্কোৱাৰ এ স্কোৱাৰ যুগেলটো কাৰ সৈতে সমান ন চেণ্টিমিটাৰ আৰু তিনি চেণ্টিমিটাৰযুক্ত এটা আয়তৰ কালিৰ সৈতে সমান হ'ব এতিয়া ন হ'ব লেন্থ লেথ নাইন হব তার হব ব্রেথ আৰু আয়তৰ কালি কিমান এল ইন্টু বি অর্থাৎ নাইন ইন্টু থ্রি ই কিমান হব টেন্টিভেন প্রতিটা বাঁর মাপ সুগল কি হব কিমান হব রুট টুয়েন্টি সেভেন কিন্তু ইয়াত অপচনত দিয়া আছে সব অপশন চিটো তো দিয়া আছে টুৱেণ্টি চেভেন চেণ্টিমিটাৰ দিয়া আছে গতিকে ইয়াত অপশ্যনটো ভুল আছে শুদ্ধ উত্তৰটো হ'ব ৰুট টুৱেণ্টি চেভেন চেণ্টিমিটাৰ মই পিছৰ কুৱেশ্যনটোলৈ যাব বিচাৰিছোঁ পিছৰ কুৱেশ্যনটো হৈছে যদি এটা আয়তৰ পৰিসীমা এটা চাৰি মিটাৰ বাহুবিশিষ্ট বৰ্গৰ পৰিসীমাৰ সৈতে সমান হয় আৰু আয়তৰ দিশ তাৰ প্ৰস্তৰ তিনিগুণ হয় তেন্তে আয়তটোৰ কালি কিমান হ'ব আয়তৰ পৰিসীমা আয়তৰ পৰিসীমা কিমান টু ইন টু এল প্লাছ বি হায়তৰ পৰিসীমাৰ সূত্ৰ টু ইন টু এল প্লাছ বি কাৰ সৈতে সমান চাৰি চেণ্টিমিটাৰ বিশিষ্ট বৰ্গৰ পৰিসীমাৰ সৈতে বৰ্গৰ পৰিসীমা কিমান ফ'ৰ এ আৰু এটা বাহুৰ মান ইয়াত দি আছে চাৰি ফ'ৰ এ হ'লে চাৰি চেগুণ ষোল্ল হ'ব পৰিসীমা কিমান ষোল্ল আৰু এই দুইটোৱে আমি ষোল্লক কাটিব পাৰোঁ কিমান হ'ব এইট ইয়াত এল প্লাছ বি কিমান পালোঁ আমি এল প্লাছ বি এইটো এল এল প্লাছ বি ৰ পালোঁ আমি এইট অৰ্থাৎ লেন্থ আৰু ব্ৰেথ দিশ প্ৰস্থৰ যুগফল এইট পালোঁ এতিয়া ইয়াত কৈছে যে আয়তৰ দিঘ প্ৰস্থৰ তিনিগুণ যদি দিঘ দিঘনি হয় তেতিয়াহ'লে প্ৰস্থ এক হ'ব এতিয়া আমি এই আঠক কেনেকৈ ভাঙিম আঠক আমি এনেধৰণে ভাঙিব লাগিব চাওক আমি প্ৰস্থ দুই হ'লে দিশ কিমান হ'ব ইয়াৰ তিনিগুণ হ'ব অৰ্থাৎ ছয় হ'ব অৰ্থাৎ দিশ ছয় প্ৰস্তত দুই আৰু আয়তৰ কালি উলিয়াব গৈছে আয়তৰ কালি কিমান এল ইন টু বি অৰ্থাৎ দুই পূৰণ ছয় ইজুগলটো বাৰ মিটাৰ স্কোৱাৰ ইয়াৰ ৰাইট আনচাৰ হ'ব অপশ্যন ডি মই পিছৰটো কুৱেশ্যনলৈ যাব বিচাৰিছোঁ পিছৰ কুৱেশ্যনটো হৈছে যদি এটা চতুৰ্ভোজৰ কৰ্ণ দুডাল পৰস্পৰ লম্বভাৱে সমদ্বিখণ্ডিত কৰে তেন্তে সেই চতুৰ্ভোজটো এটা এইটো এটা ধৰি লওক চতুৰ্ভোজ ইয়াৰ এই কৰ্ণকেইডালে পৰস্পৰ লম্বক সমদ্বিখণ্ডিত কৰে লম্বভাৱে দিখণ্ডিত কৰে আৰু ইয়াৰ ৰাইট আনচাৰ হ'ব ৰম্বম্বাছৰ কৰ্ণ দুডালে পৰস্পৰভাৱে সমদৃখণ্ডিত কৰে মই পিছৰটো কুৱেশ্যনলৈ যাব বিচাৰিছোঁ পিছৰ কুৱেশ্যনটো হৈছে এটা ফিগার দিয়া আছে এই ফিগারট কিমানটা ট্রিভিউজ আছে ইয়ার বিষয়ে বন্ধুসকল মোৰ মূর ডি এডভাইস এই চ্যেলট কাউন্টিং ফিগার্সর ওপৰত এটা ভিডিও আছে এই ভিডিওটি ভাইরাল হৈছিল এক লাখর ওপর ভিউরে চাইছে গতি আপনাদের পাৰে কেনেকৈ অতি সহজে উলিয়াব পাৰে এই কুয়েশনটা কেনকু করব প্রথমে কাউন্ট কেনেকৈ কাউন্ট কৰিব ওয়ান টু থ্রি ফোর ফাইভ ছিক্স ছেভেন এইট এই আয়তটোৰ ভাগকেইটা আমি হিচাপ কৰিলোঁ কিমান পালোঁ এইট আৰু এইটৰ লগত সদায় আপোনালোকে দুই পূৰণ কৰিব কিমান পাব ছিক্সটিন আৰু এইটো এই বৰগটোৰ লগত এই ত্ৰিভুজটো যোগ হৈ আছে যেতিয়া এটা ফিগাৰৰ ওপৰত আন এটা ফিগাৰ যোগ হৈ থাকিব তেতিয়া সদায় আমি দুই যোগ কৰিব লাগিব মনত ৰাখিব সদায় লগতে এইটো এটা ত্ৰিভুজ এইটো এটা ত্ৰিভুজ আৰু গোটেই ডাঙৰটো এটা ত্ৰিভুজ অৰ্থাৎ ইয়াত আমি তিনি যোগ কৰিব লাগিব এই যুগলৈ আমি কিমান পাম টুৱেণ্টি ওৱান পাম ইয়াত কিমানটা ট্ৰায়েংগলছ আছে ইয়াত টুৱেণ্টি ওৱান এটা ট্ৰায়েংগলছ আছে মই পিছৰটো কুৱেশ্যনলৈ যাব বিচাৰিছোঁ পিছৰ কুৱেশ্যনটো হৈছে এটা শ্ৰেণীকোঠাত সকলো ল'ৰাক একেৰেখাত থিয় কৰোৱা হ'ল সেই শৃংখলত কোনো এক ল'ৰাৰ স্থান দুই মূৰৰ পৰা ঊনবিংশ পোৱা হ'ল শ্ৰেণীকোঠাটোত থকা ল'ৰাৰ সংখ্যা কিমান এটা শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক এনেধৰণে এটা লাইনত থিয় কৰোৱা হ'ল ল'ৰাখিনি কেনেকৈ এটা লাইনত থিয় কৰোৱা হ'ল আৰু ল'ৰাজন মাজত আছে এইফালৰ পৰা কাউণ্ট কৰিলে তেওঁৰ স্থান ঊনৈছ এইফালৰ পৰা কাউণ্ট কৰিলে তেওঁৰ স্থান ঊনৈছ অৰ্থাৎ এওঁৰ আগত আছে ল'ৰাজনৰ আগত আছে ওঠৰজন আৰু এইফালৰ পৰা তেওঁৰ আগত আছে ওঠৰজন ওঠৰে ওঠৰে কিমান হ'ব থাৰ্টি ছিক্স হ'ব লগতে তেওঁ নিজেই থাৰ্টি ছিক্স প্লাছ ওৱান ইজুকেলটো কিমান থাৰ্টি চেভেনটা ট'টেল ষ্টুডেণ্ট আছে অতি সহজ কিন্তু পৰীক্ষাত আহিলে খেলিমেলি হোৱা দেখা যায় সেইকাৰণে মই আপোনালোকক এড এটা এডভাইচ দিছোঁ আপোনালোকে মেথছ পিছত কৰিব লগে লগে নকৰিব আপোনালোকে প্ৰথমতে বেলেগ ছাবজেক্ট কৰি ল'ব মই পিছৰ কুৱেশ্যনটো লৈ যাব বিচাৰিছোঁ যদি এটা সংখ্যাৰ 35% বহালে তাৰ মান 189 হয় তেনে সংখ্যাটো কিমান অতি সহজ সদায় আমি সংখ্যাটো বুলি ধৰি লম যেটো সংখ্যা বহাম তাক আমি 100% বুলি বল লম ইয়াত দি আছে ফাইভ বহালে বহালে কিমান হব 135 হব আৰু তাৰ মান কিমান দিয়া আছে 189 এটো দিয়া আছে আৰু হাণ্ড্ৰেড পাৰ্চেণ্ট যিহেতু সংখ্যাটো হাণ্ড্ৰেড পাৰ্চেণ্টত কিমান হ'ব ওপৰত ওৱান এইট্টি নাইন তলত হ'ব ওৱান থাৰ্টি ফাইভ ইন্টু হাণ্ড্ৰেড আৰু এইটো যেতিয়া আমি কাটিম কেনেকৈ কৰিম আমি পাছে কৰিছোঁ পাঁচ বিছ এশ পাঁচ দুগুণ দহ পাঁচ সাত পঁয়ত্ৰিছ তিনিয়ে কাটিছোঁ তিনি ন গুণ সাতাইছ এইপিনে তিনি ছয় গুণ ওঠৰ তিনি তিনি গুণ ন তেষষ্ঠি থাকিল আৰু নে তেষষ্ঠি কৰিলে সাত বাৰ যাব আৰু এই সাতে বিছক পূৰণ কৰিলে কিমান হ'ব সাত বিছ এশ চল্লিছ ইয়াৰ ৰাইট আন্সাৰ হ'ব ইয়াৰ ৰাইট আন্সাৰ হ'ব ওৱান ফৰ্টি মই পিছৰ কুৱেশ্যনটোলৈ যাব বিচাৰিছোঁ পিছৰ কুৱেশ্যনটো হৈছে অতি গুৰুত্বপূৰ্ণ কুৱেশ্যন এনেধৰণৰ কুৱেশ্যন অহা দেখা যায় যদি এটা ত্ৰিভুজৰ প্ৰতিটো বাহুৰ মাপ ত্ৰিভুজটোৰ পৰিসীমাৰ এক তৃতীয়াংশৰ সৈতে সমান হয় ত্ৰিভুজটোৰ প্ৰকাৰ কি হ'ব এইটো সমদ্ৰিবাহু হ'বনে সমদ্ৰিবাহু হ'বনে সমবাহু হ'বনে সমকণী হ'ব বিষম্বাহু হ'ব উলিয়াব কৈছে এটা ত্রিভুজ ধরে ললো এটা ত্রিভুজ ইয়ার প্রতিটা বাহুর মাপ এ আমি ধরে ইয়াৰ পরিসীমা কিমান হব এ প্লাস এ প্লাস এ পরিসীমা তিনওটা বাহুর যোগফল ফল পরিসীমা আর ইয়াত কৈছে যে পরিসীমা প্রতিটা বাহুর মাপর এক তৃতীয়াংশ অর্থাৎ প্ৰতিটো বয়সৰ মাৰপ যদি ওৱান হয় পৰিসীমান তেতিয়াহ'লে কিমান হ'ব তিনি হ'ব লাগিব আৰু তিনি কেতিয়া হ'ব প্ৰতিটো বাহু সমান হ'ব লাগিব তেতিয়া তিনি হ'ব গতিকে এই ত্ৰিভোজটোৰ প্ৰকাৰ হ'ব সমবাহুতিভোজ সমবাহুতি ভোজ এই মেঞ্চুৰেশ্যনৰ ওপৰত আপোনালোকে গুৰুত্ব দিব চবতকৈ বেছি মেঞ্চোৰেশ্যনৰ ওপৰত কুৱেশ্যন অহা দেখা যায় বিশেষকৈ আপোনালোকে বৰ্গ আয়ত ত্ৰিভোজ লগতে ট্ৰেপেজিয়াম ট্ৰিপেজিয়াম আৰু বৰ্গ আয়ত ত্ৰিভোজ ত্ৰিপেজিয়াম আৰু আপোনালোকে ঘনক ঘনকৰ ওপৰত বেছিকৈ গুৰুত্ব দিব ইয়াৰ ওপৰত কুৱেশ্যন অহা দেখা যায় মই পিছৰটো কুৱেশ্যনলৈ যাব বিচাৰিছোঁ পিছৰ কুৱেশ্যনটো হৈছে যদি কোনো এক বাছনি পৰীক্ষাত যদি কোনোৱে এক বাছনি পৰীক্ষাৰ বাবে দুশজন শিক্ষাৰ্থীৰ আবেদন কৰে ট'টেল কিমানজন শিক্ষাৰ্থীয়ে আবেদন কৰে দুশজনে আবেদন কৰে আৰু এশ আশীজন পৰীক্ষাৰ্থী অৱতীৰ্ণ হয় অৰ্থাৎ এশ আশীজনে পৰীক্ষা দিয়ে তাৰ মাজৰে সত্তৰ শতাংশ পৰীক্ষাৰ্থী উত্তীৰ্ণ হয় পাছ কৰে কিমান সত্তৰ শতাংশ অৰ্থাৎ ছেভেণ্টি পাৰ চেভেণ্টি পাৰ্চেণ্ট পৰীক্ষাৰ্থী উত্তীৰ্ণ হয় তেন্তে পৰীক্ষাত অনুতীৰ্ণ পৰীক্ষাৰ্থীৰ সংখ্যা কিমান ইয়াতে যে আপোনালোকে দেখিছে এই টু হাণ্ড্ৰেডৰ কোনো ইয়াত কথাই নাই ইয়াত ওৱান এইট্টিজনে পৰীক্ষা দিছে পাছ কৰিছে ছেভেণ্টি পাৰ্চেণ্ট অৰ্থাৎ ওৱান এইট্টিৰ ওৱান এইট্টিৰ আপোনালোকে কি কৰক ছেভেণ্টি পাৰ্চেণ্টেজ উলিয়াওক ছেভেণ্টি পাৰ্চেণ্টেজ কিমান হ'ব ওৱান এইট্টিৰ ছেভেণ্টি পাৰ্চেণ্টেজ কি কৰিব আমি শূন্য শূন্য কাটিলোঁ এযোৰ কালটো কিমান হ'ব এই দুটা পূৰণ কৰিলে আঠ সাত গুণ ছাপন্ন ছয় পাঁচ সাত এবছৰ বাৰু ওৱান টুৱেণ্টি ছিক্স হ'ব এইটো পাছ কৰাৰ সংখ্যা ওৱান টুৱেণ্টি ছিক্সজনে পাছ কৰিছে ট'টেল কেণ্ডিডেট আছিলে কিমান ওৱান এইট্টিজন পৰীক্ষা দিছিল তাৰ পৰা ওৱান টুৱেণ্টি ছিক্স আমি বি কৰি দিলে কিমান হ'ব ফিফটি ফ'ৰজন অনুতীৰ্ণ হ'ল ইয়াত ৰাইট আনচাৰ আছে আছে হৈছে অপশ্যন বি অতি সহজ কুৱেশ্যন কিন্তু খেলিমেলি হোৱা দেখা যায় সেইকাৰণে মাইণ্ডটো আপোনালোকে অলপ কল কৰি ল'ব তেতিয়াহে এই ধৰণৰ কুৱেশ্যন কৰিব পাৰিব কুৱেশ্যন একেবাৰে সহজ কিন্তু খেলি মেলি হোৱা দেখা যায় মই পিছৰ কুৱেশ্যনটোলৈ যাব বিচাৰিছোঁ পিছৰি শ্লাইডখনত মই কুৱেশ্যন ইমানেই লৈছিলোঁ ইয়াৰ পিছতো মই আপোনালোকৰ বাবে গুৰুত্বপূৰ্ণ কুৱেশ্যন আনচাৰ লৈ আহিম গতিকে আজিলৈ সামৰিছোঁ ধন্যবাদ